বহুত স্টুডেন্ট আহিছে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল তন্ময় ডেকালৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে কুশলে আছে আপোনালোকে নিশ্চয় মোক দেখি পেলাই গম পাইছে যে মই এঠাইলৈ যাবলৈ ওলাইছো আৰু ক'ত যাবলৈ ওলাইছো আপোনালোকক কি দেখুৱাম সকলোবিলাক ভিডিঅ'টো চালে গম পাব আৰু যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল বাটনটো অন কৰি থৈ দিব যাতে মই দিয়া প্ৰত্যেকটো ভিডিঅ' আপোনালোকে পোনপ্ৰথমতে চাবলৈ পায় আইতা বারান্দাতে বহি থাকে চাটি চাটি লৈ লৈছো কেতিয়া বরষুণ আহে ঠিক নাই এই বরষুণ এই রোদ রাতেপুৱাৰ পৰা ঠিক আছে বলক এতিয়া আমি ভিডিওটো আরম্ভ করো মই বজালি উচ্চতৰ মাধ্যমিক বিদ্যালয় পালোহি এয়া আমাৰ হাৰ্টথ্ৰব জুবিনদাৰ প্ৰগ্ৰেম আছে তাৰ কাৰণে টেণ্ট আনি আছে ব'লক এতিয়া আমি ৱাল পেইণ্টিং চাম ইয়াতে ড্ৰয়িং কৰিবলৈ আহিছে ছাৰ আজি আমি ইয়াতে দেখিছোঁ যে সৰু সৰু ল'ৰা ছোৱালীবিলাকে আহি পেলাই ৱাল পেইণ্টিং কৰি আছে আপুনি কি ক'ব অঁ এইটোতো আচলতে বৰ ভাল লাগিছে ছাত্ৰ ছাত্ৰীখিনি যিখিনিয়ে শিকিবলৈ ইচ্ছা কৰিছে তেওঁলোকে আহিছে আৰু শিকাবলৈ যথেষ্ট মানুহ আহিছে তোমালোকৰ আহিছে মই দেখিছোঁ আৰু আমাৰ পাঠশালাৰে এজন ভাল প্ৰতিষ্ঠিত মানে শিল্পী কলাশিল্পী আমাৰ হাৰুণ আলী তেখেতে আছে লগতে আৰু কেইবাজনো আছে তেনেকুৱা জ্যেষ্ঠ শিল্পী ছাত্ৰ ছাত্ৰীখিনি আচলতে শিকিব বিচাৰিছে আৰু আমাৰ বিদ্যালয়ৰে চৌহদৰ বেৰ গতিকে এই বেৰত তেওঁলোকে বিভিন্ন ধৰণৰ পেইণ্ট কৰিব বিচাৰিছে মোৰ ভাল লাগিছে এইখিনিয়ে যে ছাত্ৰ ছাত্ৰী শিকিব বিচাৰিছে আৰু সমাজকো এটা মেছেজ যাব যে বজালি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল অকল শৈক্ষিক দিশতে মানে পাৰদৰ্শী নহয় তেওঁলোকে অন্যান্য দিশতো যেনে চিত্ৰকলাতো তেওঁলোক পাৰদৰ্শী বা তেওঁলোকৰ আগ্ৰহ আছে এইটোৱে মেছেজ যাব বুলি মই বিশ্বাস ৰাখিছোঁ আমি ইয়াতে এইটো কৰাৰ লগতে নতুন এটা ইনফৰ্মেশ্যন দিব খুজিছোঁ য'ত আমি এইটো ৰবিবাৰ আছে নেক্সট ৰবিবাৰ মানে 30 এপ্ৰিল 30 এপ্ৰিলৰ পৰা আমি যিটো প্ৰথমতে ৱৰ্কশ্বপ কৰিছিলোঁ আগতে দুইবাৰ হৈ গৈছে এইবাৰ থাৰ্ডবাৰৰ কাৰণে আমি এটা ৱৰ্কশ্বপ ইয়াতে বজালি হাই ছেকেণ্ডাৰীতে পাতিম তো সেইটোৰ কাৰণে যদি কোনোবা ইচ্ছুক ছাত্ৰ ছাত্ৰী আছে সেইবিলাকে ইয়াতে অংশগ্ৰহণ কৰিব পাৰে নাম্বাৰ বা সেইটো তলত দি দিব পাৰোঁ আৰু বাকী সেইটো ৱৰ্কশ্বপ কমপ্লিটলি আমাৰ কালাৰৰ ওপৰত হ'ব কালাৰ তো এতিয়া কথাটো হ'ল যিবিলাকৰ পেঞ্চিল কালাৰৰ ওপৰত শিকাৰ ইচ্ছুক আছে তো সেইবিলাকে ইয়াতে জইন কৰিব পাৰে আৰু ইয়াৰ লগতে আমি ভাবিছোঁ কি সেইটো প্ৰপাৰ ফুল প্লেজত স্কুল হিচাপে ঘোষণা কৰি দিম এইবাৰে গাৰ্জেনবিলাকত লাষ্ট টাইম হোৱাতে মানে গাৰ্জেনবিলাকে কৈছে মানে স্কুল হিচাপে কৰাৰ কথাটো তো এইবাৰ আমি চেষ্টা কৰোঁ স্কুল হিচাপে কৰি দিম বস্তুটো তো সেইটো একেলগে জনাই দিম ৱৰ্কশ্বপতে আটাইকেইজন ছাত্ৰ ছাত্ৰীক দেখি মোৰ খুব ভাল লাগিছে এইকাৰণেই যে তেওঁলোকে খুব আগ্ৰহেৰে কামটো কৰি আছে কোনোবাই হয়তো আগতে ৱাল পেইণ্টিং কৰি পাইছে আৰু বহুসংখ্যকে পোৱা নাই আজি তেওঁলোকৰ প্ৰথম আৰু প্ৰথম হিচাপে সুচান্দাহঁতে খুব ধুনীয়াকৈ তেওঁলোকক শিকাইছে যে ব্ৰাছডাল কেনেকৈ ধৰিব কেনেকৈ কালাৰখিনি ল'ব কেনেকৈ পেইণ্ট কৰিব আৰু লগতে হাৰুণ আলী ছাৰটো আছে ছাৰে সকলোকে গাইড কৰি আছে আজি প্ৰথমবাৰৰ কাৰণে ৱাল পেইণ্টিং কৰিছা নে আগতে কৰিছা এনেই হাউচত কৰিছোঁ অঁ তোমালোকৰ নিজৰ ঘৰতে কৰিছা
আৰু একেবাৰে হেখত চাওকচোন তেওঁলোকে কিমান ধুনীয়া ছবি অংকন কৰিছে ইমান কম বয়সতে বেৰত ইমান ধুনীয়াকে ছবি অংকন কৰিব পাৰিছে দেখিয়ে ভাল লাগিছে বেৰত ছবি অংকন কৰাটো ইমান সহজ কথা নহয় কিন্তু তেওঁলোকে আজি কৰি দেখুৱাইছে লগতে আপোনালোকক মনত কৰি দিওঁ যে অহা ৰবিবাৰৰ পৰা বজালি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এটা চিত্ৰকলাৰ ৱৰ্কশ্বপ হ'ব আৰু তাত যদি আপোনালোকে আহিব বিচাৰে তেন্তে আহিব পাৰিব যোগদান কৰিব পাৰিব লগতে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত নিশ্চয় জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ